হেল্ল' ফ্ৰেণ্ডছৰে আজি ওড়িশা পলিটি ৰৰ সমস্ত কেশচেন আনচাৰ ডিছকচন কৰিব যোনাকি ওচাৰ সমস্ত কম্পিটেটিভ এগাম আপোনাক হেল্প কৰিবলন্তু আমাৰ নাই এক নম্বৰ কোচ্চন দেখিবা হুইজ পাৰ্ট অফ দ কনষ্টিটিউচন অফ ইণ্ডিয়া কণ্টেন্স প্ৰভিজনছ ফৰ দ ষ্টেট গভমেণ্ট আম ভাৰতৰ সম্বিধানৰ পাৰ্টৰে ষ্টেট গভৰ্ণমেণ্ট পাই প্ৰজন ৰ ঠিক অঁ তো মনে ৰখ আম ভাৰতৰ সম্বিধানে বাৰটি স্কেড ৰ ঠিক অঁ ফ্ৰেণ্ড চলন্তু এই কোৱশ্চনৰ আমি অপশন ৱাইজ সলভ কৰিব তো দেখোন প্ৰথম অপচন আপোনালোকৰ দি অপশন এৰে পাৰ্ট ফ'ৰ দি পাৰ্ট ফ'ৰ ফ্ৰেণ্ডছ মনে ৰখিবি আপোনাৰ ডি পি এছ পি বিষয়ে কোৱা হ'ব যাৰ ফুল ফৰ্ম হ'ব আপোনালোকৰ ডিৰেক্ট প্ৰিন্সিপল অফ ষ্টেট পলিচি ঠিক অঁ ইয়াৰ আৰ্টিকিল আপোনাৰ থাৰ্টি চিক্স ৰ আপোনাৰ ফিফ্টি ৱান যায় ৰচি ঠিক অঁ তাৰপৰা যিবা অপশন বি কু আপোনাৰ পাৰ্ট ফ'ৰ ঠিক অঁ পাৰ্ট ফ'ৰ আপোনাৰ ইউনিয়ন বিষয়ে কুহিছে য়ুনিয়ানে আপোনালোকৰ চেণ্ট্ৰা গভৰ্ণমেণ্ট বিষয়ে এতিয়া কুহিচি যাৰ আৰ্টিকেল ৰ ফিফ্টি টুৰু ওৱান ফিফটি ৱান যায় ঠিক আছে তাৰপৰা যিবা অপচন চি দেখন্ত যদি আপোনালোকৰ পাৰ্ট ছিক্স বিষয়ে কুহি চি এই আমাৰ ৰচি ষ্টেট গভৰ্ণমেণ্ট বিষয়ে ঠিক অঁ ষ্টেট গভৰ্ণমেণ্ট বিষয়ে যাৰ আৰ্টিকেল ৰচি আপোনাৰ ওৱান ফিফ্টি টুৰু টু থাৰ্টি চেভেন যায় ঠিক অঁ ফ্ৰেণ্ডছ ষ্টেট গভৰ্ণমেণ্ট ৰিলেটেড যা কোৱচন যেম্কি আপোনাৰ গভৰ্ণৰ হৈগল চিফ মিনিষ্টৰ হৈগল কাউনচিল অফ মিনিষ্টৰ হৈগলে আছে বিষয়ে হাইকোৰ্ট বিষয়ে যা পঢ়িব সমস্ত আপোনাৰ আৰ্টিকেল ওৱান ফিফটি টু ৰু টু থাৰ্টি চেভেন ভিতৰত হি আজি ৰব ঠিক অঁ ফ্ৰেণ্ড তাৰপৰা দেখোন অপশন ডিৰে আপোনাৰ পাৰ্ট এইট পাৰ্ট এইট্ৰ কা বিষয়ে কোৱা হ'ব না আপোনাৰ ইউনিয়ন টেৰিটৰি বিষয়ে কোৱা হ'ব ঠিক অঁ ফ্ৰেণ্ড মানে কেন্দ্ৰশাসিত অঞ্চল বিষয়ে কোৱা হ'ব যাৰ আৰ্টিকেল আপোনাৰ ৰজি টু থাৰ্টি নাইন ৰু টু ফৰ্টি টু যায় ঠিক অঁ ফ্ৰেণ্ তা সৈতে মনে ৰখিব দেখোন আপোনাৰ পাৰ্ট ফ'ৰ পাৰ্ট ফ'ৰ পূৰ্ব গোটেই আপোনাৰ পাৰ্ট থ্ৰী বি পাৰ্ট থ্ৰী আপোনালোকৰ ফণ্ডামেণ্টা ৰট বিষয়ে কোৱা হ'ল ঠিক অঁ সেমি যদি দেখা আমি পাৰ্ট ফ'ৰ পৰে আপোনালোকৰ পাৰ্ট ফ'ৰ এ বুলি গোটেই ৰ'দে আপোনালোকৰ ফণ্ডামেণ্টা ডিউট বিষয়ে কোৱা হ'ল যাৰো আৰ্টিকেল কেৱল গোটেই ফিফটি ৱান এ আৰ্টিকেল মনে ৰখিব ঠিক অঁ সেই দেখোন পাৰ্ট ছিক্স আউ পাৰ্ট এইট ভিতৰত এই গোটেই আৰ্টিকেল থাকি আপোনালোকৰ পাৰ্ট ছেভেন ঠিক অঁ কিন্তু সেইটোৱে আপোনালোকৰ ছেভেন্ কনষ্টিটিউচনা আমেণ্ডমেণ্ট আক্ট যোনটো নাইণ্টিন ফিফটি চিক্সৰে আছিল সেই পাৰ্টা কুকুৰা আপোনাৰ ৰিিফেল কৰি দিয়া যায় কেৱল সেই গোটেই আৰ্টিকেল থাকে মনে ৰখিব টু থাৰ্টি এইট আৰ্টিকেল ঠিক অঁ তশ্নৰে আপোনাৰ পচাৰিছে ক' না সম্বিধানৰ ক'ৰ পাৰ্টে ষ্টেট গভৰ্ণমেণ্ট পাই প্ৰজন ৰ অপশন সি হ'ব আপোনাৰ ৰাইট আনচাৰ পাৰ্ট ছিক্স ঠিক অঁ যোনটো কি আপোনাৰ আৰ্টিকেল ওৱান ফিফ্ট টুৰু টু থাৰ্টি চেভেন যায় ৰচি ঠিক অঁ ফ্ৰেণ্ডছ তাৰপৰা যিবা পৰৱৰ্তী কোচ্চন দুই নম্বৰ কোৱশ্চিন দেখা

সেই মিনিমম ষ্ট্ৰেংথ কেতেই ন আপোনাৰ ষাঠি এইটা হ'ল আপোনাৰ মিনিমম ঠিক অঁ তুমি আপোনালোকৰ অপশন সি যোনাকি পাঁচশ এখন ষাঠিয়ে এইটা হ'ব আপোনৰ কৰেক্ট আনচাৰ মানে ষ্টেট আছে ষ্ট্ৰেংটাৰ আপোনাৰ এই পাঁচশ ৰু ষাঠি ভিতৰত আপোনাৰ ভাৰি কৰে কণ পাই ভাৰি কৰে না এই যি মিনিমম আৰু মাক্সিমম ষ্ট্ৰেংথাকে আপোনালোকৰ পপুলেচন ষ্টেটৰ যি পপুলেচন উপ আপোনাৰ ডিপেণ্ড কৰে ঠিক অঁ যি ৰাজ্যৰ জনসংখ্যা অধিক সেই ৰাজ্যৰ আছেম্বলি ষ্ট্ৰেংথিক হ'ব অভ্যাস কথা সেইমতি যি ৰাজ্যৰ জনসংখ্যা কম সেই আছে ষ্ট্ৰেংথ কম হ'ব গোটেই একজাম্পল মুৰপ্ৰদেশ ৰাজ্য কথা আপোনাৰ দেখন্ত ইউপি ঠিক অঁ পপুলেচন ৱাইজ লাৰ্জেষ্ট ষ্টেট হ'ব উত্তৰ প্ৰদেশ সেইৰে আছেম্বলি চিট সংখ্যা আপোনাৰ চাৰিশ তিনি ৰপিং তাক কোৱা যায় আপোনাৰ উত্তৰ প্ৰদেশৰ লেজিছলেটিভ আছে কোৱা যায় লাৰ্জেষ্ট লেজিছ্লেচৰ ইন ইণ্ডিয়া ঠিক অঁ ফ্ৰেণ্ড তা সৈতে মনে ৰখিবি মিনিমম ষ্ট্ৰেং আপোনৰ ছিক্সটি কিন্তু কেতিয়া ৰাজ্য আপোনাৰ একচেপচন ৰ কি আপোনাৰ অৰুণাচল প্ৰদেশ ঠিক অঁ আউ গৈ ৰ গো আিকি ঠিক অঁ এই তিনিটা ৰাজ্য এমানকৰ জনসংখ্যা যিহেতু কম সেই মিনিমম ষ্ট্ৰেং আপোনাৰ কেতিয়া ৰমি আও দুইটা ৰাজ্য মনে ৰখিব কি আপোনাৰ মিজোৰাম আও নাগালাণ্ড ঠিক অঁ মিজোৰামৰ ৰ মিনিমম ষ্ট্ৰেংথ ফি আউ নাগালেণ্ড ৰ ফৰ্টিটিক্স ঠিক অঁ ফ্ৰেণ্ডছ

স্বতন্ত্র প্রদেশ ওড়শা যেঠু গঠন হল তা জষ্ট আমার ওড়শা আসেম্বি রাজ্য বিধানসভার স্ট্রেংথ কে লা তো এর আনসার মনে রকি ফ্রেন্ডস অপশন এ ষাঠিটি স্ট্রেঙ্ প্রথমে ঠিক আছে সেইমধ্যে আপনার চারটা সিট কেলা চারটা সিট আপনার নমিনেটেড লা মানে মনোনীত সদস্য মানুষ চারটা সিট রিজর্ভ লা এবার দেখুন এবার সিট আপনার অপশন ডি দিয়েছি এবার ওড়িশা বিধানসভার টোটাল সিট অ শহে সতচাশটি যেটা কি আপনার অপশন ডি তাৰপিছত যোৱা পৰৱৰ্তী ক'শ্চন দেখোন চাৰি নম্বৰ কোৱশ্চন আফটৰ দি ফাইনাল মৰ্জৰ অফ দ প্ৰিন্সলি ষ্টেট দিটছ ইন ওড়িশা লেজিছলেটিভ আছে ইনক্ৰিজড ফ্ৰম ছিক্সটি টু ডাছ তুমি

নাইণ্টিন ফৰ্টি এইট ফাৰ্ষ্ট জানুৱাৰীৰে আপোনাৰ টুৱেণ্টি ফাইভ টি পঁচিছ টি প্ৰিন্সলি ষ্টেটছ আমাৰ ওড়া সৈতে মৰ্জ হেলে তেতিয়া চিট সংখ্যা মাঠি বঢ়াইকি নাইণ্টি ৱান কৰি দিয়া যায় ঠিক অঁ ত' আনচাৰ হ'ব আপোনাৰ অপচন বি নাইণ্টি ৱান ঠিক অঁ তো আপোনাৰ প্ৰিন্সলি ষ্টেটছ মানে যেতিয়া আছে মৰ্জ হেলে তেতিয়া আপোনালোকৰ চিট সংখ্যা ষাঠি ৰ একানবে যায় বৃদ্ধি কৰি দিয়া গল আনচাৰ হ'ব আপোনাৰ অপশন বি তাৰপৰা যোৱা পাঁচ নম্বৰ কোৱশ্চন হ্ৱাট ৱাছ দ ষ্ট্ৰেং অফ দশা লেজলেটিভ আছে অণ্ডৰ দ কনষ্টিট্যুচন অফ ইণ্ডিয়া ৱেন ইট কেম ইন টু অপৰেচন ত ফ্ৰেণ্ডছ ভাৰতৰ সম্বিধান কাৰ্যকাৰী হ'বৰ ঠাইত ওড়া ষ্টেট লেজিছলেটিভ আছে ষ্ট্ৰেংথ কেতে প্ৰশ্নৰে আপোনাৰ পচাৰি ত মনে ৰখিব আপোনালোকৰ সম্বিধান যেবু লাগু হ'ল আপোনাৰ উনৈছশ পচাশ মচাহ আপোনাৰ ওড়া লেজলেটিভ আছে চিট সংখ্যা ফিক্স কৰাহি থাকিল কেতে শহেচি ঠিক অঁ ফ্ৰেণ্ড ত' আনচাৰ হ'ব আপোনাৰ অপচন চি শহেচা চিট তেতিয়া আপোনাৰ ঠিক ঠিক অঁ তাৰপৰা যিবা পৰৱৰ্তী কোৱশ্চন ছ নম্বৰ ডিউৰিং হুইচ আছে ইলেকশ্যন দ ষ্ট্ৰেং অফ অশা লেজিছলেট আছে ৱাজ ইনক্ৰিজ টু ৱান ফৰ্টিট চেভেন দেখোন ৱান ফৰ্টিছেভেন আমাৰ এবৰ চিট সংখ্যা অঁ সেইটা আমাৰ কেতেম আছে ইলেকশনৰে ওড়িশা বিধানসভাৰ চিট সংখ্যা শহে সতচা কু বৃদ্ধি কৰলা সংবিধান পৰে আপোনাৰ কেতিয়া শহেচ্ছিল শহেচু শে সতচিছকু কেব বৃদ্ধি কৰলা পচাৰি তাৰ আনচাৰ হ'ব আপোনাৰ অপশন চি যোনাকি আপোনাৰ চিক্স আছেম্বলি

মানে বিৰোধী দলৰ নেতা কিজু পট্টনা যিয়ে কি আমাৰ প্ৰগতি লেজিছলেচৰ পাৰ্টুৰু বিলং কৰোঁতে তাৰপৰা মনে ৰখিব উনৈছশ চৌস্তৰি মচহাৰু এব যায় আপোনাৰ চিট সংখ্যা বৃদ্ধি হৈ নাই সেই শয়ে সতচালিছ ৰ আছে তাৰপৰা যোৱা পৰৱৰ্তী কোৱশ্চন আপোনাৰ সাত নম্বৰ হাউ মেনি চিটছ আজৰ্ভ ফৰ চিডুল কাষ্ট ইন ওা লেজিছলেট আছে আপোনৰ ওড়িশা লেজিছলেট আছে ঠিক অঁ শহে সতচাছটা চিট মধ্য কেতটা চিট আপোনাৰ চিডিউল কাষ্ট এছ চি মানৰ ৰিজৰ্ভেচন ৰ ফ্ৰেণ্ড এই আনচাৰ হ'ব আপোনাৰ অপচন চি মনে ৰখিব চবিশটা চিট এছ চি মানৰ ৰিজৰ্ভ ৰখা এছ টি মানৰ পৰা চেডিউল ট্ৰাইব মানৰ কেতিয়া চিট ৰিজৰ্ভেচন ৰচি আপোনাৰ ওড়া বিধানসভাৰে ত' এই আনচাৰ হ'ব আপোনাৰ থাৰ্টি থ্ৰী যোন অপচন বি হ'ব আপোনাৰ কাৰেক্ট আনচাৰ থাৰ্টি থ্ৰী ঠিক চাবিছটা মনে ৰখিব এছ চি মানৰ ৰিজৰ্ভেচন আৰু থাৰ্টি থ্ৰীটা হ'ল আপোনাৰ মনে ৰখিব এছ টি মানৰ ৰিজৰ্ভ ৰ ফ্ৰেণ্ড তাৰপৰা যোৱা পৰৱৰ্তী কোৱশ্চন ন নম্বৰ ন নম্বৰ দেখন্ত হাউ মেনি ইণ্ডিপেণ্ডেণ্ট কাণ্ডিডেটছ ৱে আৰলেকটেড টু দশা লেজিছলেট আছে ইন দ ফাৰ্ট জেনেৰাল ইলেকশন ইন ও প্ৰশ্নৰে পচাৰি আমাৰ ওড়াৰ ফাষ্ট জেনেৰাল ইলেকশনৰে কেতিয়েজ কাণ্ডিডেট ইণ্ডিপেণ্ডেণ্ট ভাৱে মানে নিৰ্দলীয় ভাৱে নিৰ্বাচিত হৈছিলে তো ফ্ৰেণ্ডছ মনে ৰখিব আমাৰ ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যন কেমৰ স্বাধীনতা নাইণ্টি ফিফ্টি টুৰে কৰা যায় ঠিক অঁ যেতিবা আমাৰ কনষ্টিটিউচন আমাৰ কাৰ্যকাৰী হ'লপেৰে সেইবাবে ফ্ৰেণ্ড মই ক' কি চিট সংখ্যা আপোনাৰ শহেচি থাকে শহেচিছো আপোনাৰ ইণ্ডিপেণ্ডেণ্ট কাণ্ডিডেট কেতিয়েজণ জিতিকিৰি আছিলে তো এই আনচাৰ হ'ব আপোনাৰ চবিছ জপচন বি হ'ব কাৰেক্ট আনচাৰ চবিছ জান ইপেণ্ডেণ্ট

ক'দিন আছেম্বলি ঐতিহাসিক চেচন আপোনাৰ বছিছিল তো অপচন গুড়িক দেখিলা আপোনাক এইটাই আপোনাৰ জানি পাৰিব যে এইটাই প্ৰি ইণ্ডিপেণ্ডেন্স ইলেকশ্যন কথা পচাৰিছে নাইণ্টিন থাৰ্টি চেভেন থাৰ্টি চিক্স থাৰ্টি এইট এই মচহ গুড়া এতিয়া দেখি লাগু যে এইটো প্ৰি ইণ্ডিপেণ্ডেন্স ইলেকশন কথা আমাক পচাৰি ত' নাইণ্টিন থাৰ্টি চেভেনৰ আপোনালোকৰ ইলেকশ্যন হ'ল তাৰপৰা ৰেজল্ট আছিলা জুলাই ছবিশ সতাইছ পাখা পাখিৰে যি মানে ইলেকটেড হৈছিলে শপত নেলে আৰু মনে ৰখিবি অথাইছ জুলাই নাইটিন থাৰ্টি চেভেন ঠিক অঁ অথাইছ জুলাই নাইণ্টিন থাৰ্টি চেভেনৰ আপোনৰ কটকৰ ৰেভেনছা কলেজ হল্ৰে ভেৰি ভেৰি ইম্পৰ্টান্ট মনে ৰখিব কটকৰ ৰেভেনছা কলেজ হল্ৰে আপোনাৰ ফাৰষ্ট হিষ্টিকছন আপোনাৰ বছিছিল ঠিক অঁ ତ ଆନ୍ସର ହେବ ଆପଣଙ୍କର କ'ଣ ନା ଅଠେଇଶ ଜୁଲାଇ ନାଇଣ୍ଟିନ୍ ଥାର୍ଟି ସେଭେନ୍ ଠିକ୍ ଅଛି ଅପସନ୍ ସି ହେବ ଅଠେଇଶ ଜୁଲାଇ ନାଇଣ୍ଟିନ୍ ଥାର୍ଟି ସେଭେନ୍ ଏହି ଦିନ ଆପଣଙ୍କର ଫାଷ୍ଟ ହିଷ୍ଟୋରିକ୍ ସେସନ୍ ଓଡ଼ିଶା ଆସେମ୍ବଲିର ବସିଥିଲା କେଉଁଠି ନା କଟକର ରେଭେନ୍ସା କଲେଜ ହଲ୍ରେ ଠିକ୍ ଅଛି ଅପସନ୍ ଏ ରେ ଦେଖନ୍ତୁ ଆପଣଙ୍କର ଫାଷ୍ଟ ଏପ୍ରିଲ୍ ନାଇଣ୍ଟିନ୍ ଥାର୍ଟି ସିକ୍ସ ଦେଇଛି ଠିକ୍ ଅଛି ଯେଉଁଟା ଯେଉଁଦିନ ଆପଣଙ୍କର ସ୍ୱତନ୍ତ୍ର ଓଡ଼ିଶା ପ୍ରଦେଶ ଆପଣଙ୍କର ଗଠନ କରାହୋଇଥିଲା ଏଇଟା ବି ମନେ ରଖିବେ ଠିକ୍ ଅଛି ଫ୍ରେଣ୍ଡସ୍ ପରବର୍ତ୍ତୀ କୋଶ୍ଚିନ୍ ଯିବା ଚାଲନ୍ତୁ ଏଗାର ନମ୍ବର କୋଶ୍ଚନ ଦ ଫାଷ୍ଟ ସେସନ୍ ଅଫ୍ ଦ ଫାଷ୍ଟ ଆସେମ୍ବଲି ଆଫ୍ଟର୍ ଦ ଇଣ୍ଡିପେଣ୍ଡେନ୍ସ ୱାଜ୍ ହେଲ୍ଡ ଇନ୍ ଆପଣଙ୍କର ସ୍ୱାଧୀନତା ପରେ ফাষ্ট আছেম্বলি ফাষ্ট চেচন ক'ঠাৰে আয়োজিত হৈছিল প্ৰশ্নৰে পচাৰি ঠিক অঁ ত' আপোনাৰ মনে ৰখিব উনৈশ একান বাৱন ঠিক অঁ এই টাইমৰ আপোনৰ ফাৰ্ষ্ট আছেম্বলি ইলেকশ্শনটা হৈছিল তাৰ ৰেজল্ট আছিল উনৈছশ বাৱনৰে ঠিক অঁ আ ফাৰষ্ট চেচন মনে ৰখিব আপোনাৰ নূ কিটাল নূ কাপিটাল ভূৱনেশ্বৰ ঠিক অঁ সেইঠাই অৱস্থিত অঁ ক' চৰ্দাৰ পটেল হল সেইঠাই আপোনাৰ আয়োজন হৈছিল ফাৰষ্ট আছে ফাৰ্ট চেচন মনে ৰখিব চৰ্দাৰ পটেল হল আপোনাৰ ভুবনেশ্বৰৰে এইটাৰ আয়োজন হৈছিল অপশন ডি হ'ব কৰেক আনচাৰ চৰ্দাৰ পটেল হল ঠিক অঁ অপশন এৰে দেখোন ৰেভেনছা কনফাৰেন্স হল কটক দেখিছে যি আপোনাৰ উনৈছশ ছয়ছ মাৰ চেচনটা বছিৰা ঠিক অঁ ফ্ৰেণ্ডছ তাৰপৰা বাৰ নম্বৰ কোৱশ্চন দেখন্তু হু এমং দ ফলোয়িং ওয়াজ দ ফার্ট পোস্ট ইন্ডিপেন্ডেট স্পিকর অফ ওড়শা স্টেট আসেম্বলি আমার ওড়শা স্টেট আসেম্ব্লি ফার্স্ট পোস্ট ইন্ডিপেন্ডে স্পিকর তো ফ্রেন্ডস ইন্ডিপেডেন্স পরে আমার ওষা আসেম্বলি ফার্ট স্পিকর কি বনি তো এর আনসার হব আপনার অপশন বি রে দেখুন আপনার নন্দিশোর দাস দিয়েছে ঠিক আছে নন্দিশোর দাস আপনার ইণ্ডিপেণ্ডেন্স পৰে ওড়িশা আছেম্বলি ৰৰ ফাৰষ্ট স্পিকৰ অপচন চিৰে সেই দেখোন মুকুন্দ প্ৰসাদ দাস ঠিক আছে মুকুন্দ প্ৰসাদ দাস হ'ব প্ৰি ইণ্ডিপেণ্ডেন্সৰ ফার্স্ট প্রি ইন্ডিপেণ্ডে স্পিকর অফ ওড়া লেজলেটিভ আসেম্ব্লি ঠিক আছে স্বাধীনতা পূর্বর ওড়শা লেজিসলেটিভ আসেম্ব্লি ফার্স্ট স্পিকর হচ্ছেন মুকুদ প্রসাদ দাস যাইনটিন থার্টি সেভেনে স্পিকর হয়ে ঠিক আছে আোস ইন্ডিপেন্ডেস মনে রাখবে আপনার নন্দিশোর দাস ঠিক আছে ফ্রেণস আপ প্রেজে স্পিকর এবে কি অনেক ওড়শা লেজিসলেটিভ না শ্রী বিক্রম কেশরী আরুখ মনে রাখবে ঠিক আছে পরবর্তী কোশ্চেন যা দেখুন ଦ ପ୍ରେଜେଣ୍ଟ ବିଲ୍ଡିଂ ଅଫ୍ ଦ ଓଡ଼ିଶା ଲେଜିସ୍ଲେଟିଭ୍ ଆସେମ୍ବଲି ୱାଜ୍ ଇନାଗୁରେଟେଡ଼୍ ବାଇ ଡକ୍ଟର ସର୍ବପଲ୍ଲୀ ରାଧାକ୍ରିଷ୍ଣନ୍ ଅନ୍ ହୁଇଚ୍ ଅଫ୍ ଦ ଫଲୋଇଂ ଡେଟ୍ ଏଣ୍ଡ୍ ଇୟର୍ ଏବେର ଓଡ଼ିଶାର ବିଧାନସଭାର ବିଲ୍ଡିଂଟା କେଉଁ ଡେଟ୍ ଏବଂ ଇୟରରେ ଆମର ସର୍ବପଲ୍ଲୀ ରାଧାକ୍ରିଷ୍ଣନଙ୍କ ଦ୍ୱାରା ଉଦ୍ଘାଟିତ ହୋଇଥିଲା ସର୍ବପଲ୍ଲୀ ରାଧାକ୍ରିଷ୍ଣନ୍ଙ୍କୁ ମନେ ରଖିବେ ଆମର ସେତେବେଳର ଭାଇସ୍ ପ୍ରେସିଡେଣ୍ଟ ଥିଲେ ଠିକ୍ ଅଛି ଫ୍ରେଣ୍ଡସ୍ ଭାଇସ୍ ପ୍ରେସିଡେଣ୍ଟ ଅଫ୍ ଇଣ୍ଡିଆ ଥିଲେ ସେ କ'ଣ କଲେ ନା ବାର ଫେବୃଆରୀ ଆପଣଙ୍କର সেই কণ কলে ন বাৰ ফেব্ৰুৱাৰী নাইণ্টিন চিক্সটি ৱান ঠিক অঁ বাৰ ফেব্ৰুৱাৰী নাইণ্টিন চিক্সটি ৱান বাৰ ফেব্ৰুৱাৰী মানে ভালেণ্টাইন ডেৰ দুইদিন পূৰ্বুৰু ক' কলে নম্বৰ ওড়া আছিকি আমাৰ নোৱাৰা যি বিল্ডিংটাৰ বনাহে লাজিছলেট আছে তাক উদঘাটন কৰিলে ত' অপচন এ হ'ব আপোনাৰ ৰট আনচাৰ বাৰ ফেব্ৰুৱাৰী নাইণ্টিন চিক্সটি ৱান ঠিক অঁ ফ্ৰেণ্ডছ পৰৱৰ্তী কশ্চন দেখিবা হুইচ অফ দিজ ইণ্ডিয়ান ষ্টেটছ ড'জ নট হাভ এ বাই কামেৰা লেজিছলেচৰ ঠিক অঁ ফ্ৰেণ্ড আমাৰ তলে দিয়া যায় ৰাজ্য মান্যু কাহাৰ বাইকামেৰা লেজিছলেচৰ নাই ঠিক অঁ ফ্ৰেণ্ প্ৰথমে বুজিবা বাই কামেৰা লেজিছলেচৰ কণ ঠিক অঁ বাইকামেৰা লেজিছলেচৰ মানে গোটেই লেজিছলেটৰৰ আপোনালোকৰ দুইটা হাউছ থকা দৰকাৰ ঠিক অঁ যেম্তিকি আপোনাৰ বিধানসভা এবং বিধান পিষদ ঠিক আছে ইন্ডিয়ান পার্লামেটে সেমি ইন্ডিয়ান পার্লামেঁট কু সেমি বাই ক্যামে কুয়া যায় কি দুইটা হাউস রয়েছে গোটে হলো লোকসভা গোটা রাজ্যসভা সেমি যে লেজিস্লেচর দুইটা হাউস রহব তাকু কুয়া যায় বাই ক্যামেরাল। ঠিক আছে তো ফ্রেন্ডস মনে রাখবে আমার ইন্ডিয়ার ছটি স্টেটসরে বাই ক্যামেরাল লেজিসচর রয়েছে সেই ছটা স্টেটস কি ফ্রেণ্ড চালু মনে রখি গোটা ট্রিকস অছি মনে রাখবে তুম্বাগ টি ইউএম বিএকে ঠিক আছে তুম্বা হোচা আপনার এই ছটা স্টেটস যাহা কর বাই ক্যামে লেজিসলেটর রহিছে তো টি রে দেখুন আপনার হয়ে যাব তেলেঙ্গানা ঠিক আছে ইউরে হচ্ছে প্রদেশ উত্তরপ্রদেশ এমরে আপনার মহারাষ্ট্র বিহার বিপনার এর আপনার আন্ধ্রপ্রদেশ আপনার কর্ণাটক ঠিক আছে এই ছটা রাজ্যের আপনার বাই আমেরাল লেজিসলেটর রয়েছে ঠিক আছে তো আনসার হব আপনার অপশন ডি দেখুন আপনার ওড়িশে আপনার নাহি। তোচাৰে আপোনালোকৰ বাই কামেৰা লেজলেচৰ নাই এই কেৱল গোটেই হি হাউছ ৰ'টাকি আমাৰ ওড়িশা ষ্টেট আছে বিধানসভা কেৱল ৰচি বিধান পাৰিষদ এই আমাৰ ৰহি ঠিক অঁ বিধান পাৰিষদক আপোনাৰ ষ্টেট লেজিছলেট কাউনচিল বুলি কোৱা যায় যোন আপোনাৰ আৰ্টিকেল ওৱান ছিক্সটি নাইন বিষয়ে দিষদ বিষয়ে ৰখিব আপোনাৰ গোটেই বিধান পাৰিষদৰে মাক্সিমম মেম্বৰ কেতেই বা দৰকাৰ না তাকৰ লেজিছলেটিভ আছে যেতিকি চিট অঁ ঠিক অঁ তাৰ ওৱান থাৰ্ড ৰু অধিক ছিট যেমি হ'ব নাই ঠিক আছে সেইটাই হ'ল আপোনাৰ মাক্সিমম ষ্ট্ৰেং ইন এ ষ্টেট লেজিছলেটিভ কাউনচিল আউ মিনিমম কেতেই থকা দৰকাৰ চিছ ৰু কম হৈ না দৰকাৰ ঠিক অঁ তাৰপৰা যিবা চলু পৰৱৰ্তী কোৱশ্চেন আপোনাৰ পোন্ধৰ নম্বৰ কোৱশ্চেন ৱেন ৱাজ দ ফাৰ্ট মিড ইলেকশন হেল্ড ইন ওড়া আফ্টৰ ইণ্ডিপেণ্ডেন্স আপোনাৰ স্বাধীনতা পৰে কেশাৰে প্ৰথম মিড ইলেকশন হৈ মিডৰ ইলেকশন মানে ফ্ৰেণ্ডছ ক' ନା ଜେନେରାଲି ଆପଣଙ୍କର ଇଲେକ୍ସନ୍ ପ୍ରତି ପାଞ୍ଚ ବର୍ଷରେ ଥରେ ହିଏ ଠିକ୍ ଅଛି କିନ୍ତୁ ପାଞ୍ଚ ବର୍ଷ ପୁରିବା ଆଗରୁ ଯଦି ମଝିରେ କେବେ ଇଲେକ୍ସନ୍ ହେଇଗଲା ତାକୁ କୁହାଯାଏ ମିଡ଼ ଟର୍ମ ଇଲେକ୍ସନ୍ ଠିକ୍ ଅଛି ତ ପ୍ରଥମ ମିଡ଼୍ ଟର୍ମ ଇଲେକ୍ସନ୍ ଆପଣଙ୍କର କେବେ ହେଇଥିଲା ନା ଅପସନ୍ ଏରେ ଦେଖନ୍ତୁ ନାଇଣ୍ଟିନ୍ ସିକ୍ସଟି ୱାନ୍ ଉଣେଇଶହ ଏକଷଠି ମସିହାରେ ଆପଣଙ୍କର ହେଇଥିଲା ତ କରେକ୍ଟ ଆନ୍ସର ହେବ ଆପଣଙ୍କର ଅପସନ୍ ଏ ନାଇଣ୍ଟିନ୍ ସିକ୍ସଟି ୱାନ୍ ସେତେବେଳେ ବିଜୁ ପଟ୍ଟନାୟକ ଆପଣଙ୍କର ଚିଫ୍ ମିନିଷ୍ଟର ହୋଇଥିଲେ ঠিক আছে নাইনটিন সিক্সটি ওয়ান পূর্ব আপনার কণ হয়েছিল না কিছু সময়প্রাই আমার ওষারে রাষ্ট্রপতি শাসন লাগু হয়েছিল সেইটা কুয়া যায় আপনার ফার্স্ট টাইম রাষ্ট্রপতি শাসন লাগু হল নাইনটিন সিক্সটি ওয়ান্ডে ঠিক আছে আই টাইমে আপনার তাপরে মিলেটর ইলেকশন হয়েছিল মনে রকম ষোলো নম্বর কোশ্চেন দেখুন ইন হুইচ ইয়র এ সেপারেট সেক্রেটারিয়েট ওয়াজ সেটপ ফর দ ওশা লেজিসলেটিভ আসেম্বলি কেশা বিধানসভাৰ গোটেই অলগা ভাৱে সচিবালয় তিয়াৰী কৰা ইয়াৰ আনচাৰ হ'ব আপোনালোকৰ অপচন এৰে দেখন্ত উনৈশ অথাৱন মচা নাইণ্টি ফিফটি এইট্ৰে আপোনাৰ ওড়া বিধানসভাৰ গোটেই অলগাভাৱে সচিবালয় তিয়াৰী কৰা তাৰপৰা দেখোন সতৰ নম্বৰ কোৱশ্চন ৱেন ৱাজ দ ফাৰষ্ট নন কংগ্ৰেছ মিনিষ্ট্ৰি ফৰ্মড ইন ওড়িশা প্ৰথম ভাৱে কেৱশাৰে নন কংগ্ৰেছ মিনিষ্ট্ৰি ফৰ্মড হৈ মনে ৰখিব আপোনাৰ ইলেকশ্যন ওড়াৰে কেৱল নাইণ্টিন ফিফটি টু নাইটিন ফিফটি চেভেন নাইণ্টিন চিক্সটি ৱান ঠিক অঁ এই সমস্ত ইলেকশনৰে কংগ্ৰেছ মেজৰিটি পাৰ্টি থাকিল ঠিক অঁ সেই টাইমত কংগ্ৰেছ মিনিষ্ট্ৰি বনাওঁ কিন্তু নাইণ্টিন চিক্সটিছেভেন ইলেকশনৰে যোনটাকি আপোনাৰ ফ'ৰ্থ আছেম্বলি ইলেকশন বুলি কোৱা যায় সেই কণ হ'ল ন স্বতন্ত্ৰ পাৰ্টি যোন আপোনাৰ নন কংগ্ৰেছ পাৰ্টি গোটেই মেজৰিটি ক্ৰিয়েট কলা ঠিক অঁ আৰু সেই সেই চিফ মিনি আমার কি হয়েছে না রাজেন্দ্র নারায়ণ সিংদো ঠিক আছে আর এন সিংদেও বলে কুয়া যায় সে চিফ মিনিটা নাইনটিন সিক্সটি রে ঠিক আছে তো আনসার হব আপনার নাইনটিন সিক্সটি সেভেন অপশন বি হোক আপনার করেক্ট আনসার নাইনটিন সিক্সটি সেভেন এই বর্ষ আপনার প্রথমভাবে নন কংগ্রেস মিনিষ্ট্রিটা ফর্ম হয়েছিল ঠিক আছে তাপরে যা পরবর্তী কোশ্চেন অঠর নম্বর দ ফাস্ট ইলেকশন টু রাজ্যসভা ইন ওড়শা ওয়াজ হেলড অন হুইচ ইয়র অড়াৰ ফাষ্ট ৰাজ্যসভা ইলেকশ্যন কেব হৈছিল মনে ৰখিব নাইণ্টিন ফিফ্টি টুৰে হৈছিল আপোনাৰ অপচন চি হ'ব কৰেক আনচাৰ আপোনাৰ নাইণ্টিন ফিফটি টু ঠিক অঁ তো মনে ৰখিব আপোনাৰ তিনিজন সদস্য আপোনাৰ ৰাজ্যসভা কোনো নিৰ্বাচিত হৈছিলে ওড়াৰো যি কিমান নামৰ শৈলবা দাস ঠিক আছে প্ৰফুল্ল চন্দ্ৰ ভঞ্জদেউ আ বৈদ্যনাথ ৰথ এই তিনিজনো ৰাজ্যসভা কু যা পৰৱৰ্তী কোৱশ্চেন উনৈশ নম্বৰ কোৱশ্চেন দেখন্তু হাউ মেনী লোকসভা চিটছ ড'জ অডা হাভ আমাৰ ওড়াৰে কেতো লোকসভা চিট ৰ তাৰ আচাৰ হ'ব আপোনাৰ একৈছ টি চিট ঠিক অঁ অপচন বি হ'ব কাৰেক্ট আনচাৰ আমাৰ ওড়াৰে লোকসভাপাই একৈছ টি চিট ৰ ফ্ৰেণ্ডছ মনে ৰখিব লোকসভা কোনো হাউচ অফ পিপুল বুলি কোৱা যায় যদি আপোনালোকৰ লোকসভাৰে ৰচি পাঁচশ বাৱনটা মাক্সিমম চিট ৰ আপোনাৰ ঠিক অঁ সেইমধৰু আপোনাৰ পাঁচশ তিৰিছ টি চিট ক' না আপোনাৰ ষ্টেট্ৰু ৰেজেণ্ট য আপনিটা সিট হচ্ছে আপনার কোণ না যে ইউনিিয়ন টেটরি রিপ্রেজে করতে আপ দু সিট আপনার মনে রাখবে যেটা কি আপনার নোমিনেটেড বাই প্রেসিডেট আঙ্গলো ইন্ডিয়ান কম্যুনি প্রেসেঁট দ্বারা নোমিনেট করা দুইটা সিট ঠিক আছে কিন্তু প্রেজেন্ট স্ট্রেঙ্ আপনার লোকসভার কেতে পাঁচশো তেয়াশ রয়েছে ঠিক আছে পরবর্তী কোশ্চেন দেখো কোটি নম্বর হাউ মেনি ডোজ ওষা হ্যাভ ইন দাউনসিল অফ ষেটস কাউনচিল অফ ষ্টেট মানে হ'ল আপোনাৰ ৰাজ্যসভা ৰাজ্যসভাৰে ওড়িশাৰ কেট ৰচি ত' ইনচাৰ হ'ব আপোনাৰ অপশন ডি দহটা চিট ৰ ঠিক অঁ ত' ৰাজ্যসভা মানে কাউনচিল অফ ষ্টেট তাৰ মাকিমম ষ্ট্ৰেংথ কেতে ফ্ৰেণ্ড ন আপোনাৰ দুইশ পচাছ ঠিক অঁ দুইশ পচাছৰু আপোনাৰ দুইশ অৰ্তি কণ হ'ব না ইউনিয় টেৰিটৰিট্ৰু আপোনাৰ ইনডাইৰেক্টলি ইলেক্টেড হেৰি ঠিক অঁ আিট কণ হ'ব না আপোনালোকৰ প্ৰেছিডেণ্ট এমানক নমিনেট কৰিবে ঠিক আছে কিন্তু প্ৰেজেণ্ট ষ্ট্ৰেংথ আমাৰ কেতিয়া ৰাজ্যসভাৰে ন দুইশ পঁয়ল অঁ ঠিক অঁ আেয়াৰমেন মনে ৰখিব ভাইচ প্ৰেছেণ্ট অফ ইণ্ডিয়া ঠিক অঁ আনে ৰখিবৰ টেনুৰ্ অফ মেম্বৰচপ হ'ব ছিক্ষান থাৰ্ড মেম্বৰ তৰটায়াৰমেণ্ট নি ফ্ৰেণ্ডছ মনে ৰখিব আৰ্টিকিল আপোনৰ ছেভেণ্টি নাইন এইটি আউ এই ওৱান এই তিনিটা আৰ্টিকেল মনে ৰখি এই তিনিটা আৰ্টিকেল আপোনাৰ চেভেণ্টি নাইনৰে আপোনাৰ পাৰ্লামেণ্ট বিষয়ে কৈছে আৰ্টিকেল এইটিৰে আপোনাৰ কৈছে ৰাজ্যসভা বিষয়ে আৰ্টিকেল এইটি ৱানে আপোনালোকৰ লোকসভা বিষয়ে কৈছে অনাশী অশী একাশী এই তিনিটা আৰ্টিকেল মনে ৰখি ঠিক অঁ তাৰ কোডিয়ে নম্বৰ কোৱশ্চেন আনচাৰ হ'ব আপোনাৰ দশ দশটা হ'ল আপোনাৰ ৰাজ্যসভা চিট আই একৈছটা হ'ল আপোনাৰ লোকসভা চিট আমাৰ ওড়াৰো মনে ৰখিব তাৰপৰা দেখন্তু একৈছ নম্বৰ কোচ্চন হাউ মেনী লোকসভা চিটছ আজৰ্ভ ফৰ চেডুল কাষ্ট ইন ওড়া চেডুল কাষ্ট এ চি মানৰ পৰা কেতিয়া লোকসভা চিটছ আপোনাৰ ৰিজৰ্ভ হৈ একৈছটা চিটছটো মনে ৰখিলে লোকসভা সেইমধ্যু মানে একৈছটাৰু কেট আপোনাৰ এ চি মানৰ ৰিজৰ্ভ হৈছি তো মনে ৰখিব ইয়াৰ আনচাৰ হ'ব আপোনাৰ তিনিটা চিট ঠিক অঁ কৰেক আনচাৰ হ'ব আপোনাৰ অপচন এ যোনাকি আপোনাৰ তিনিটা চিট ঠিক অঁ ক' ক' তিনিটা চিট আমাৰ ন ভদ্ৰক যাজপুৰ আও জগতসিংপুৰ ঠিক আছে ভদ্ৰক যাযপুৰ আ জগতসিংপুৰ এই তিনিটা লোকসভা চিট্ৰে আপোনালোকৰ এছ চি মানৰ ৰিজৰ্ভেচন ৰছ নম্বৰ কোৱশ্চন দেখন্তু হাউ মেনী লোকসভা চিটছ আজৰ্ভ ফৰ এছ টি মানে চেডুল ট্ৰাইবছ ইন ওড়া চেডুল ট্ৰাইবছ ইন ওড়া মানৰ পৰা কেতিয়া আপোনৰ চিট ৰিজৰ্ভেচন ৰ ই আনচাৰ হ'ব আপোনাৰ অপশন চি পাঁচটা চিট ঠিক অঁ ক' ক'ৰ ডিষ্ট্ৰিক্টগুড়া আপোনাৰ সুন্দৰগড় কেউৰ ময়ুৰভঞ্জ নৱৰংপুৰ কোৰাপুট এই পাঁচটা ডিষ্ট্ৰিকে এই পাঁচটা চিট্ৰে এই পাঁচটা লোকসভা চিট্ৰে আপোনাৰ এছ টি কাণ্ডিডেট মানৰ ৰিজৰ্ভেচন ৰ ফ্ৰেণ্ডছ এব যাই আমি কণ কণ পঢ়িলে টিকেৰি ৰিভিজন কৰিব ক্ৰন'ল'জ যোনটাকি ভেৰি ভেৰি ইম্পৰ্টান্ট সেইটো আপোনালোকৰ শুনো থাকে ক'ৰ ক'ৰ জিছপৰা কণ কণ হৈ কেয়ৰ পৰা কণ কণ সব হৈছ প্ৰথমে মনে ৰখিব আপোনাৰ ফাৰষ্ট এপ্ৰিল নাইণ্টিন থাৰ্টি চিক্সৰে কণ হ'ল নশা গোটেই চেপাৰেট প্ৰভিন্সভাৱে তিয়াৰ কৰল মনে ৰখিব ফাষ্ট এপ্ৰিল নাইণ্টিন থাৰ্টি চিক্স তাৰপৰা মাৰ্চ নাইণ্টিন থাৰ্টি চেভেন যায় আমাৰ ওড়া গভৰ্ণৰ পৰ্চনাল ৰূল অৰ্ডাৰে থাকে ঠিক অঁ তাৰপৰা ক' হ'ল নাইণ্টিন থাৰ্টি চেভেন আপোনাৰ ফাৰ্ট প্ৰি ইপেণ্ডেণ্ট আছে ঠিক অঁ ফাৰ্ট প্ৰি ইপেণ্ডেণ্ট আছে ইলেকশ্যন আপোনাৰ নাইণ্টি থাৰ্টি চেভেনৰে হ'ল কাংকি না গভমেণ্ট অফ ইণ্ডিয়া আক্ট নাইণ্টিন থাৰ্টি ফাইভ অণ্ডৰ আপোনালোকৰ ইলেকশন হ'ল ত'শা লেজিলেটিভ আছে চিট সংখ্যা কেতিয়া না আপোনালোকৰ ষাঠিটা চিট ঠাই ঠিক আছে আ ফাৰষ্ট এপ্ৰিল নাইণ্টিন থাৰ্টি চেভেনৰে আপোনাৰ গভৰ্ণৰ কিছাৰ ছাৰ জন অষ্টি হবাক সেই কণ কলে মহা অফ পাৰাখামামুণ্ডি কিহ না শ্ৰী কৃষ্ণচন্দ্ৰ গজপতি ও প্ৰাইম মিনিষ্টৰ ভাৱে আপইণ্ট কলে কে ফাৰ্ষ্ট এপ্ৰিল নাইণ্টিন থাৰ্টি চেভেন গভৰ্ণৰ কি জন্ন অষ্টি হবাক সেই ক' কলে মহাৰাজা অফ পাৰাখেমুণ্ডি আমাৰ প্ৰাইম মিনিষ্টৰ ভাৱে আপইণ্ট কলে তাপেৰে মনে ৰখিব ফাৰষ্ট হিষ্টিকছন যোন আপোনাৰ প্ৰথম ওড়া আছে হিষ্ট'ৰক চেচন ৰেভেনছা কলেজ হল কটকঠাই আয়োজন হ'ল তেতিয়াহ'লে স্পিকৰ কি না মুকুন্দ প্ৰসাদ দাস ঠিক আছে ফ্ৰেণ্ডছ তাৰপৰা ক' হ'ল নাইণ্টিন থাৰ্টি নাইনৰে কংগ্ৰেছ মিনিষ্ট্ৰি সমে ৰেজিগনেচন দিলে ঠিক আছে গভৰ্ণমেণ্ট কলপ্স হৈ গ'ল তাৰপৰা চকেণ্ড

একানবে মনেকুৱে নাইণ্টিন ফৰ্টি চিক্স নাইণ্টি ফৰ্ট্ৰে ঠিক অঁ তাৰপৰা যোৱা আফ্টৰ ইণ্ডিপেণ্ডেন্স ঠিক অঁ আপোনাৰ আফ্টৰ ইণ্ডিপেণ্ডেন্স স্বাধীনতা পাৰে ফাৰ্ষ্ট আছেম্বলি আপোনাৰ হৈছিল কেন ফিফ্টুৰে ঠিক অঁ কনষ্টিটিটিউচন অনুযায়ী সেইবাবে আমাৰ ওড়িশা লেজিছলেটিভ আছে ষ্ট্ৰেং থকা কেতে শেচ ফাৰষ্টন মনে ৰখিবা আফ্টৰ ইণ্ডিপেণ্ডেন্স পৰে ফাৰষ্ট চেচন আমাৰ ওড়িশাৰ নিউ কাফিটা ভূৱনেশ্বৰ চৰ্দাৰ পটেল হল্ৰে আপোনাৰ আয়োজন কৰা ঠিক অঁ চিফ মিনিষ্টৰ টেবলে কি নৱকৃষ্ণ চৌধুৰী স্পিকৰ ঠাইলৈ মনে ৰখিবা লেজিছলেট আছে নন্দিশোৰ দাস ঠিক অঁ তাৰপৰা মনে ৰখিব আপোনাৰ চেকেণ্ড আছে যোনটো কি নাইন ফিফ্ট চেভেনৰে হৈছিল ঠিক অঁ চেপাৰেট চক্ৰেটাৰিট সেই টাইমৰে ফৰ্ম হ'ল আপোনালোকৰ নাইণ্টিন চিক্সটি ৱানে আপোনালোকৰ গভৰ্ণমেণ্ট ক'ত হ'ল নে ডিজলভ হৈগল

সেইটোৱে ক' হৈছিল নম্বৰ ফাৰ্ষ্ট নন কংগ্ৰেছ মিনিষ্ট্ৰি ফৰ্মা ঠিক অঁ ৰাজেন্দ্ৰ নাৰায়ণ সিংদে আপোনাৰ চিফ মিনিষ্টৰ বনি ঠিক অঁ যদি এই ভিডিঅ'ৰে আপোনাৰ কিছু শিক্ষা পাওঁ দেন ভিডিঅ'টি লাইক কৰোঁ ত' ফ্ৰেণ্ডছ তা আমি ওড়িশা ষ্টেট ফৰ্ম নাইণ্টিন চিক্সটি চেভেন যায় কণ কণ ঘটি থাকে আমি ডিছকচন কলে তাৰপৰা ওড়িশা আছেম্বলি বিষয়ে বহুত কথা জানিলে ঠিক অঁ চলন্তু এবাৰ ৰি পলিটি আমাৰ ওড়িশাৰ ৰি পলিট ষ্টাৰ্ট কৰিব যাম গভৰ্ণৰ চিফ মিনিষ্টৰ এমান বিষয়ে ডিছকচন কৰা ঠিক অঁ ত' তেইছ নম্বৰ কোৱশ্চন দেখন্ত আপোনাৰ হুইচ অফ দ ফলইং আৰ্টিকেল অফ দ কনষ্টিট্যুচন অফ ইণ্ডিয়া প্ৰ'ভাইডছ ফৰ দ অফিছ অফ দ গভৰ্ণৰ ইন এ ষ্টেট প্ৰত্যেক ৰাজ্যৰে আমি জানিছে জনে জে গভৰ্ণৰ ৰবে এই কথা আম সংবিধানৰ ক' আৰ্টিকেল লেখা হ'ল ঠিক অঁ তো আনচাৰ মনে ৰখিব আৰ্টিকেল ওৱান ফিফটি থ্ৰী আপোনাৰ অপচন এ হ'ব আনচাৰ আৰ্টিকেল শহে ত্ৰেপনৰে আপোনালোকৰ কৈছে যে প্ৰত্যেক ৰাজ্যৰে জনে জনে আপোনাৰ গভৰ্ণৰ ৰবে ঠিক আছে ফ্ৰেণ্ড অপশন বিৰে দেখন্ত আপোনাৰ আৰ্টিকেল ওৱান ফিফটি ফাইভ শহে পঞ্চাৱন নম্বৰ আৰ্টিকেলৰে ক' কৰিছে না আপইণ্টমেণ্ট অফ গভৰ্ণৰ বিষয়ে সেই কোৱা হ'ল ঠিক অঁ গভৰ্ণৰ কাহ দ্বাৰা আপইণ্ট হ'ব প্ৰেছেণ্টাৰা আপইণ্ট হেব ঠিক এইটাই আপোনাৰ আৰ্টিকেল শহে পঞ্চাৱনাৰে ঠিক অঁ চমি আৰ্টিকেল শহে ছফিছ অফ গভৰ্ণৰ ঠিক অঁ অফিচ অফ গভৰ্ণৰ টৰ্ম কেতে হ'ব তা বিষয়ে আপোনাৰ দিছে আৰ্টিকেল ওৱান ফিফ্ট ছিক্সৰে ঠিক অঁ সেইমি ৱান ফিফ্ট চেভেন অপশন ডিৰে দেখোন আৰ্টিকেল ওৱান ফিফটি চেভেন দিছে আপোনালোকৰ ক্ৱালিফিকেচন ফৰ আপইণ্টমেণ্ট অফ গভৰ্ণৰ ঠিক আছে গভৰ্ণৰ গভৰ্ণৰ ভাৱে আপইণ্ট হ'ব কণ কণ ক্ৱালিফিকেচন ৰৈ থকা দৰকাৰ তা বিষয়ে দিছে আৰ্টিকেল শহে সতৰে ঠিক অঁ যেম্কি আপোনৰ মিনিমম এজ পঁয়ৰিছ বৰ্ষ দৰকাৰ চিটেন অফ ইণ্ডিয়া হৈ দৰকাৰ এইগুৰাবু আৰ্টিকেল শহে সতনৰে দেই ঠিক অঁ ত' আৰ্টিকেল শহে ত্ৰেপন মানে ৰখিব সবু ষ্টেট্ৰ আপোনালোকৰ অফিচ অফ গভৰ্ণৰ ৰব আৰ্টিকেল ওৱান ফিফটি থ্ৰী আৰ্টিকেল শহে পঞ্চাৱনৰে আপোনৰ আপইণ্টমেণ্ট অফ গভৰ্ণৰ বাই প্ৰেছেণ্ট আৰ্টিকেল ওৱান ফিফ্টি চিক্সৰ আপোনাৰ দি টৰ্ম অফ অফিচ অফ গভৰ্ণৰ আও আৰ্টিকেল শহে সতনৰে আপোনাৰ ক্লাফিকেশ্যন ফৰ আপইণ্টমেণ্ট অফ গভৰ ঠিক অঁ চেণ্টৰ যেমিতি আপোনাৰ প্ৰেছেণ্টৰ ৰোল অঁ তেমিতি ষ্টেট্ৰম ৰোল আপোনালোকৰ গভৰ্ণৰৰ গভৰ্ণৰক ৰে ৰিলেটেড অঁ তো আপোনাৰ যদি পঢ়িব প্ৰেছিডেণ্ট সৈতে গভৰ্ণৰ কোনো ৰেট কৰি পঢ়ু আপোনাৰ ইজি হ'ব ঠিক অঁ তাৰপৰা চলু পৰৱৰ্তী কশ্চয়ন দেখিবা চবিছ নম্বৰ ঠিক অঁ হোৱাট ইজ দ মিনিমম এজ ৰু বিকম এ গভৰ্ণৰ অফ এ ষ্টেট ইন ইণ্ডিয়া গোটেই ৰাজ্যৰ গভৰ্ণৰ হব মিনিমম এজে হ'ব দৰকাৰ ত' ৰিণ্টলি মই কৈছোঁ আপোনাৰ থাৰ্টি ফাইভ ইয়ৰ্ছ হৈ দৰকাৰ অপশন চি হ'ব আনচাৰ থাৰ্টি ফাইভ ইয়ৰ্ছ ঠিক যোনটো আৰ্টিকেল ওৱান ফিফ্ট চেভেনৰে যে গভৰ্ণৰ হ'ব মিনিমম এজ আপোনাৰ থাৰ্টি ফাইভ ইয়ৰ্ছ হৈ দৰকাৰ তাৰপৰা পঁচিছ নম্বৰ কোৱশ্চন দেখন্ত হ্ৱাট ইজ দ নৰ্মাল টৰ্ম অফ এ গভৰ্ণৰ অফিচ ইন ইণ্ডিয়া ঠিক অঁ গভৰ্ণৰ অফিচৰ টৰ্ম নৰ্মৰ্ম কে দৰকাৰ মনে ৰখিব অপচন এ হ'ব ৰাইট আনচাৰ আপোনাৰ পাঁচ বৰ্ষ হৈ দৰকাৰ ঠিক আছে কিন্তু এই পাঁচ বর্ষ ভিতরে যদি প্রেসিডেন্ট চাইবে তাহলে তাঁর রিমুভ করে পারে ঠিক আছে ফ্রেন্ডস এইটা কিন্তু আর্টিক ওয়ান ফিফটি সিক্স রে আপনার দিয়েছি ঠিক আছে যে নর্মাল টর্ম অফ এ গভর্নর অফিস ইন ইন্ডিয়া কত পাঁচ বর্ষ ছবিশ নম্বর কোয়েশ্চেনে দিয়েছি হু ওয়াজ দ গভর্ণর অফ ওডা আট দ টাইম ইন্ডিয়া গট ইন্ডিপেণ্ডে ভারত স্বাধীন হওয়ার টাইমে ওড়িশার গভর্ণর কি ঠিক অঁ মনে ৰখিব ভাৰত কেন হৈছিল ন পোন্ধৰ অগষ্ট নাইণ্টিন ফৰ্টিটেভেন ঠিক অঁ পোন্ধৰ অগষ্ট উনৈছশ সতচাছ মচহাৰে ভাৰত স্বাধীন হৈছিল ঠিক অঁ উনৈছশ ছয়ালিছ ৰু আপোনাৰ উনৈশ সতচিছ ঠিক অঁ চৌদ অগষ্ট সতচাছ যায় আপোনাৰ গভৰ্ণৰ কি চন্দু লা মাধৱলা ত্ৰিবেদি ঠিক অঁ তাৰপৰা পোন্ধৰ অগষ্টু ঠিক অঁ পোন্ধৰ অগষ্ট উনৈছশ সতচাছৰু জুন উনৈছশ অৰ্চাছ যায় আপোনাৰ কৈলাশনাথ কাঠযু আপোনাৰ গভৰ্ণৰ ঠাইলৈ ঠিক অঁ তো ৰট আনচাৰ হ'ব আপোনাৰ অপশন ডি কৈলাশনাথ কাটজু ঠিক অঁ মানে পোন্ধৰ অগষ্ট আপোনাৰ গভৰ্ণৰ হলে সেইপাই আনচাৰ হ'ব কৈলাশনাথ কাটজু অপচন বিৰে আপোনাৰ দেখন্তু চাৰ জে এ হবাগে ঠিক অঁ জন অষ্টি হবাগ সি আমাৰ ফাৰ্ট প্ৰি ইপেণ্ডেন্স গভৰ্ণৰ অফা মনে ৰখিব ফাৰ্ট প্ৰি ইপেণ্ডেন্স গভৰ্ণৰ অফা কি যদি প্ৰশ্নৰে আছিলে আনচাৰ হ'ব আপোনাৰ জন অষ্টি হবাগ ঠিক অঁ যি কি নাইন থাৰ্টি চিক্সৰ আপোনৰ গভৰ্ণৰ হৈছিল ঠিক অঁ চমি অপচন এৰে দেখন্ত আপোনাৰ চন্দুলা মাধৱ লা ত্ৰিবেদী দি যদি প্ৰশ্ন আছে ফাৰষ্ট ইণ্ডিয়ান গভৰ্ণৰ অফা কি আনচাৰ হ'ব আপোনাৰ চন্দুলালধৱ লা ত্ৰিবেদী যিয়ে কি নাইন ফৰ্টি চিক্সৰে আপোনালোকৰ গভৰ্ণৰ হৈছিলে মনে ৰখিব ফাৰষ্ট ইণ্ডিয়ান গভৰ্ণৰ অফা তাৰপৰা যদি প্ৰশ্ন আছিলা ফাৰ্ষ্ট পোষ্ট ইণ্ডিপেণ্ডেন্স গভৰ্ণৰ অফা কি আনচাৰ হ'ব আপোনাৰ কৈলাশনাথ কাঠজু যি কি নাইটিন ফৰ্টিছেভেন্ৰ আপোনাৰ গভৰ্ণৰ হৈছিলেছাৰ ঠিক অঁ ফ্ৰেণ্ডছ তাৰপৰা সতাইছ নম্বৰ কোৱশ্চন দেখিবা হাউ মেনিটাইমছ আফ্টৰ ইণ্ডিপেণ্ডেন্স হাজা বিন অণ্ডৰ প্ৰেছিডেণ্ট ৰোল ইন্ডিপেন্ডেসে কেতে কত রাষ্ট্রপতি শাসন লাগি লা তো মনে রখবে আপনার ফার্স্ট রাষ্ট্রপতি শাসন কেবে লাগি না নাইনটিন সিক্সটি ওয়ানের ঠিক আছে তাপরে কেবেগা পরে নাইনটিন সেভেন্টি ওয়ান রে আপনার নাইনটিন সেভেন্টি থ্রি ঠিক আছে তাপরে আপনার নাইনটিন সেভেন্টি তাপরে আপনার নাইনটিন সেভেন্টি তাপরে লাস্ট আপনার লাগি নাইনটিন এইটি ঠিক আছে টোটাল কে থর হা না আপনার ছর ঠিক আছে টোটাল ছস টাইমস আপনার ৰূল আপোনাৰ লাগিছে ঠিক অঁ তো আনচাৰ হ'ব আপোনাৰ অপশন বি যোনাকি আপোনাৰ চিক্স ঠিক অঁ ছিক্স টাইমছ তো মনে ৰখিব ফাষ্ট টাইম আমাৰ কে্যৰে প্ৰেচিডেণ্ট ৰূল লাগিছিল নাইণ্টিন ফিফটি ৱানে মনে ৰখিব পঞ্জাৱে আপোনাৰ প্ৰেছেণ্ট ৰূল ফাষ্ট টাইম লাগিছিল ঠিক আছে আৰু এব যায় দুইটা ষ্টেট মনে ৰখিব এব যায় প্ৰেছ ৰোল লাগি নাই সেই দুইটা ষ্টেট হ'ব আপোনাৰ তেলেংগানা আৰু ছিশগড় ঠিক অঁ ফ্ৰেণ্ডছ পৰৱৰ্তী অঠাইছ নম্বৰ কোৱশ্চন দেখন্তু অন্ডর হুজ গভর্নরশিপ ওয়াজ ওয়াজড অন্ডর প্রেসিডেন্ট রুল ফর দ লঙ্গেষ্ট পিড ইন নাইনটিন সেভেন্টি উনিশশো সতরী পাখাপাখি টাইমে কাহা গভর্নরশিপ টাইমরে ওষার লঙ্গেষ্ট পিডি প্রেসিডেট রুল অন্ডরে লা তো মনে রখি আপনার তিন মার্চ ঠিক আছে তিন মার্চ নাইনটিন সেভেন্টি থ্রি রু আপনার ছ মার্চ ঠিক আছে ছ মাৰ্চ আপোনাৰ নাইণ্টি চেভেণ্টি ফ'ৰ যায় একব্যু অধিক টাইম আপোনাৰ প্ৰেছিডেণ্ট ৰূল আপোনাৰ ওড়িশাৰে লাগিছিল ঠিক অঁ আৰু তেতিবাৰ গভৰ্ণৰ কি না অপশন এ হ'ব ৰাইট আনচাৰ বিড জাতি ঠিক আছে বিড জাতি আপোনাৰ তেতিব গভৰ্ণৰ ঠিকে আপোনাৰ লংগেষ্ট পিৰিয়ড পাই অশাৰে প্ৰেছিডেণ্ট ৰূল আপোনাৰ লাগিছিল ঠিক আছে ফ্ৰেণ্ডছ তো আনচাৰ হ'ব আপোনালোকৰ অপচন এ বি জাতি পৰৱৰ্তী দেখোন অশ নম্বৰ কোৱশ্চন হু এমং দ ফলিং গভৰ্ণৰ অফা চৰ্ভড ফৰ দংগেষ্ট টাইম এমং দ ৰেষ্ট ঠিক অঁ আপোনালোকৰ ইণ্ডিপেণ্ডেন্স পৰে আফ্টৰ ইণ্ডিপেণ্ডেন্স আপোনাৰ কে গভৰ্ণৰ ঠিক অঁ কে গভৰ্ণৰ আপোনৰ লংগেষ্ট টাইম পাই অশাৰে গভৰ্ণৰ ৰৈ তাৰ আচাৰ হ'ব আপোনাৰ অপচন ডি ঠিক অঁ অপশন ডিৰে দেখন্তু এম চি ভণ্ডাৰে দি মুৰলীধৰ চন্দ্ৰকান্ত ভাৰে যি কি দুই হাজাৰ সাত ৰূ আপোনাৰ দুই হাজাৰ তেৰ যায় আপোনালোকৰ ওড়িশাৰ ৰাজ্যপালে যোনটাকি সবুঠাৰ লংগেষ্ট পিৰিয়ড পাই টে কি এম চি ভণ্ডাৰে মনে ৰখিব তাৰপৰা যিবা পৰৱৰ্তী কচন তিৰিছ নম্বৰ হুইচ ৱান অফ দ ফলিং ষ্টেটমেণ্ট ইজ নট্ৰু ৱিথ ৰেস্পেক টু দ গভৰ্ণৰ ঠিক অঁ তলে দিয়া যোৱা ষ্টেটমেণ্ট গুড়িক মধ্য কেটমেণ্ট টি গভৰ্ণৰ বিষয়ে সত্য নুহে ঠিক অঁ ফাৰ্ষ্ট ষ্টেটমেণ্ট দেখন্ত আপোনালোকৰ কোন দেখিছে দে আ পাৰ্ট অফ দ ষ্টেট লেজিছলেচৰ ত' আৰ্টিকল ৱান ছিক্সটিট এইট অনুযায়ী আপোনালোকৰ গভৰ্ণৰ ইজ এ পাৰ্ট অফ ষ্টেট লেজলেচৰ ঠিক অঁ ত' এই ষ্টেটমেণ্ট আপোনাৰ ঠিক অঁ চেকেণ্ড ষ্টেটমেণ্ট দেখোন দে ক্যান ফৰগিভ দেথ পেনাল্টি মনে ৰখিব গভৰ্ণৰ পাৱাৰ নাই মৃত্যুদণ্ডক ক্ষমা কৰিব ঠিক অঁ সেইটোৱে আপোনাৰ সত্য নুহে নট্ৰু হ'ব অপচন বি অপশন চি আ চেক কৰি দাব অপচন চিৰে দেখোন দে কান নট আপইণ্ট জজেছ অফ দ হাইকোৰ্ট অফ দ ষ্টেট এইট ঠিক কৈছে যে জজেছ অফ দ হাইকোৰ্ট কোনো সি আপইণ্ট কৰি পাৰিব নাই কি আপইণ্ট কৰে নাইকোৰ্ট জজ মানুহক প্ৰেছিডেণ্ট আপইণ্ট কৰি থাকে ত' অপচন সিটা ঠিক অঁ অপচন ডিৰে দেখন্ত আপোনালোকৰ দে ডো নট হাভ এমৰজেন্সি পাৱাৰছ ঠিক অঁ তাৰ এমৰ্জেন্সি পাৱাৰ নাই এইটাই ঠিক অৱল প্ৰেচিডেণ্টৰ হি এমৰ্জেন্সি পাৱাৰ ৰছে ঠিক অঁ ফ্ৰেণ্ড তাৰপৰা মনে ৰখিব আমাৰ আৰ্টিকেল চেভেণ্টি টুৰে চেভেণ্টি টুৰে আপোনাৰ প্ৰেছিডেণ্টৰ পাৰ্ডনিং পাৱাৰ বিষয়ে দিছে ঠিক অঁ চমি আৰ্টিকেল ওৱান ছিক্সটি ৱানে আপোনালোকৰ গভৰ্ণৰৰ পাৰ্ডনিং পাৱাৰ বিষয়ে দিছে কিন্তু গভৰ্ণৰৰ পাৰ্ডনিং পাৱাৰ আপোনাৰ প্ৰেছিডেণ্টৰ পাৱাৰ ঠাইত কম অঁ ঠিক অঁ তা সৈতে গোটেই মনে ৰখিবাৰ একৈশ মচহাৰ কণ হৈছিল সুপ্ৰিমকোৰ্টি যে গভৰ্ণৰ ক্যান পাৰড'ন প্ৰিজনৰছ ইনক্লুড ডেথৰ ৱাঞ্চ বিষয়ে টিকে আপোনাৰ নেট্ৰ অধিক সৰ্চ কৰবে যে আকচুলি সুপ্ৰিমকোৰ্ট ক' কৰিছে যে গভৰ্ণৰ মানে বি ডেথ পেনাল্টি ফৰ্গিভ কৰি পাৰিব কি নাই টিকে আপোনাৰ অধিক ৰিচৰ্চ কৰবে ঠিক অঁ তাৰপৰা পৰৱৰ্তী কশ্চন দেখিব একতিশ নম্বৰ প্ৰায়ৰ টু নাইণ্টি ফিফটি দ ইনচেপচন অফ দ কনষ্টিটিউচন অফ ইণ্ডিয়া দ অফিচ অফ দ চিফ মিনিষ্টৰ অফ অডা ৱাজ ডেজিগনেটেড আজ দেখন্তুনচেপচন মানে হ'লে লাগু হ'ল বা কাৰ্যকাৰী হ'ল তোবিধান আপোনাৰ লাগু হোৱা পূৰ্ব কাৰ্যকাৰী হ'ব পূৰ্ব আপোনৰ চিফ মিনিষ্টৰ অফা পোষ্ট ক'ত কোৱা যাওক ন ইয়াৰ আনচাৰ হ'ব আপোনাৰ অপশন ডি প্ৰাইম মিনিষ্টৰ কোৱা যাওক ঠিক অঁ আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আক্ট নাইণ্টিন থাৰ্টি ফাইভ অণ্ডৰৰে আপোনাৰ কাউনচিল অফ মিনিষ্টৰ মানুহ যিয়ে হেড কৰুৰা প্ৰাইম মিনিষ্টৰ কোৱা যাওক ঠিক অঁ আেট মানুহ তেতিয়া প্ৰভিন্স কোৱা যাওক ঠিক অঁ মনে ৰখিব আপোনাৰ বহু টাইম মই কৈলি নাইণ্টিন থাৰ্টি চেভেনৰ আপোনৰ গভৰ্ণৰ অষ্টিন হবাক সেই কণ কৰি মহাৰাজা কৃষ্ণচন্দ্ৰ গজপতি কোন প্ৰাইম মিনিষ্টৰ ভাৱে আপইণ্ট কৰিলে তাত প্ৰাইম মিনিষ্টৰ কোৱা যাওক চিফ মিনিষ্টৰ মনে ৰখিব অপচন ডি হ'ব ৰট আনচাৰ তাৰপৰা থাৰ্টি টু নম্বৰ কোৱশ্চন দেখিবা পৰৱৰ্তী কোৱশ্চন থাৰ্টি টু চিফ মিনিষ্টৰ অফা ইজ পচাৰিছে যোনটাকি আপোনাৰ নমিনেটেড কে ঠিক অঁ ত আনচাৰ হ'ব আপোনাৰ আপইণ্টেড অপচন চি হ'ব আনচাৰ আপইণ্টেড ঠিক অঁ চিফ মিনিষ্টৰ আপইণ্ট কিন্তু আপোনালোকৰ গভৰ্ণৰ কৰি থাকে সেইপাই আপইণ্টেড হ'ব কৰেক্ট আনচাৰ অপচন চি পৰৱৰ্তী কেশচন থাৰ্টি থ্ৰী দেখন্তু দ চিফ মিনিষ্টৰ ৰিমেনছ ই অফিচ তিফ মিনিষ্টৰ তদবীৰে কেতিয়ে দিন পৰ্যন্ত ৰ আপোনাৰ ইয়াৰ আনচাৰ হ'ব আপোনাৰ অপচন চি দেখন্তু টিল হি অৰ্ এঞ্জয় দ কনফিডেন্স অফ দ হাউছ হাউচৰ কনফিডেন্স থ সেই চিফ মিনিষ্টৰ পদবীৰে ৰ পাৰিব ঠিক অঁ অপচন চি হ'ব ৰাইট আনচাৰ টিল হি অঞ্জয়জ দ কনফিডেন্স অফ দ হাউছ ঠিক অঁ তাৰপৰা যোৱা পৰৱৰ্তী কষ্ট চৌতিশ নম্বৰ দ চিফ মিনিষ্টৰ অফ এ ষ্টেট ইজ ডি ফেক্ট' হেড অ জুৰি হেড অ কনষ্টিটিউচনা হেড পচাৰি মনে ৰখিব ডি ফেক্ট হেড মানে হ'ব আপোনাৰ নন অফিচ হেড ঠিক অঁ নন অফিচ হেড মানে চিফ মিনিষ্টৰ সি নন অফিচ হেড আ জুৰি মানে হ'ব অফিচিয়েল হেড কি অফিচিয়ল হেড আপোনালোকৰ গভৰ্ণৰ হ'ব তিফ মিনিষ্টৰ আপোনাৰ হ'ব ডি ফেক্ট' হেড ত' আনচাৰ হ'ব অপশন এ মনে ৰখিব ডি ফেক্ট' হেড ডি ফেক্ট' হেড হ'ব চিফ মিনিষ্টৰ আ ডি জুৰি হেড হ'ব আপোনাৰ গভৰ্ণৰ মনে ৰখিব পঁতি নম্বৰ কোৱশ্চন হু এম দ ফলইং ইজ দ ফাৰ্ষ্ট চিফ মিনিষ্টৰ অফা অণ্ডৰ দ প্ৰভিজন অফ কনষ্টিট্যুচন অফ ইণ্ডিয়া କନଷ୍ଟିଚ୍ୟୁସନ୍ ଅଫ୍ ଇଣ୍ଡିଆ ପ୍ରୋଭିଜନ ପରେ ଫାଷ୍ଟ ଚିଫ୍ ମିନିଷ୍ଟର ଅଫ୍ ଓଡ଼ିଶା କିଏ ପଚାରିଛି ଏହାର ଆନ୍ସର ହେବ ଆପଣଙ୍କର ଅପସନ୍ ଡି ନବକୃଷ୍ଣ ଚୌଧୁରୀ ହେଉଛି ଆପଣଙ୍କର ରାଇଟ୍ ଆନ୍ସର ଠିକ୍ ଅଛି ଯିଏକି ଉଣେଇଶହ ପଚାଶରୁ ଆପଣଙ୍କର ଉଣେଇଶହ ବାଉନ ଯାଏ ଆପଣଙ୍କର ଚିଫ୍ ମିନିଷ୍ଟର ରହିଥିଲେ ଠିକ୍ ଅଛି ଅପସନ୍ ବିରେ ଦେଖନ୍ତୁ ହରେକୃଷ୍ଣ ମହତାବ ମଧ୍ୟ ଦେଇଛି ଠିକ୍ ଅଛି ହରେକୃଷ୍ଣ ମହତାବ ମନେ ରଖିବେ ଫାଷ୍ଟ ସିଏମ୍ ଅଫ୍ ଓଡ଼ିଶା ଆଫ୍ଟର୍ ଇଣ୍ଡିପେଣ୍ଡେନ୍ସ ଠିକ୍ ଅଛି ইণ্ডিপেণ্ডেন্স পৰে প্ৰথম চিফ মিনিষ্টৰ হ'ব আপোনাৰ হৰেকৃষ্ণ ম'হত আ কনষ্টিটিউচন প্ৰভিজন আচলতে প্ৰথম চিফ মিনিষ্টৰ হ'ব নৱকৃষ্ণ চৌধুৰী মনে ৰখিব তাৰপৰা যা পৰৱৰ্তী কোচ্চন থাৰ্টি চিক্স ঠিক অঁ হু ৱাজ দ ফাৰষ্ট এণ্ড অন্লি চিফ মিনিষ্টৰ অফ অশা টু বি আছোচিয়েটেড ৱিথ দ কনষ্টিট্যুচন মেকিং ঠিক অঁ তো প্ৰশ্নৰে পচাৰি আমাৰ কি ফাৰ্ট এওঁ অলি চিফ মিনিষ্টৰ অফা ওড়াৰ অলি চিফ মিনিষ্টৰ যিয়েকি আছোচিয়েটেড ঠাই কনষ্টিটিউচন মেকিং সংবিধান তিয়ীৰে যিয়েকি আছোচিয়েটেড ঠে ই আনচাৰ হ'ব আপোনাৰ অপশন বি বিশ্বনাথ দাস মানে ৰখিব ভেৰি ভেৰি ইম্পৰ্টান্ট ঠিক অঁ তাৰপৰা যাব পৱৰ্তী কোৱশ্চয় সৈতি নম্বৰ হু ৱাজ দ ফাৰ্ষ্ট চিফ মিনিষ্টৰ টু কমপ্লিট ফুল ফাইভ ইয়ৰ্ছ ই অফিচ ঠিক অঁ প্ৰথম চিফ মিনিষ্টৰ কি যিয়েকি প্ৰথম প্ৰথম ভাৱে পাঁচ বৰ্ষ নিজ অফিচৰে কমপ্লিট কৰি ঠিক অঁ ইয়াৰ আনচাৰ হ'ব আপোনাৰ অপশন এ নৱকৃষ্ণ চৌধুৰী ঠিক অঁ ফ্ৰেণ্ড যিয়ে কি উইশ পচাশ ৰু আপোনাৰ উনৈছশ ষাঠি যায় আপোনাৰ ওড়িশাৰ চিফ মিনিষ্টৰ টে তাৰপৰা যিবা পৰৱৰ্তী কচ্চন অৰ্তি নম্বৰ হু ৱাজ দ চিফ মিনিষ্টৰ অফা ডুৰিং দূপৰ চাইক্লন উনৈছশ অনৈত উনৈছশ অনৈত মাহব্যা টাইমে ওড়িশাৰ চিফ মিনিষ্টৰ কি ঠিক অঁ উনৈছশ অনৈত মাহব্যা মনে ৰখিব আপোনাৰ অক্টোবৰ ଅଣତିରିଶ ତାରିଖ ଉଣେଇଶହ ଅନେଶତ ମସିହାରେ ହୋଇଥିଲା ଠିକ୍ ଅଛି ଆଉ ସେତେବେଳର ଚିଫ୍ ମିନିଷ୍ଟର ଥିଲେ ଆପଣଙ୍କର ଗିରିଧର ଗମାଙ୍ଗ୍ ଅପସନ୍ ବି ଡକ୍ଟର ଗିରିଧର ଗମାଙ୍ଗ ଥିଲେ ଓଡ଼ିଶାର ଚିଫ୍ ମିନିଷ୍ଟର ଠିକ୍ ଅଛି ଏବେ ରିସେଣ୍ଟଲି ସେ ତେଲେଙ୍ଗାନାର ଗୋଟେ ପାର୍ଟି ଅଛି ବିଆର୍ଏସ୍ ଭାରତ ରାଷ୍ଟ୍ର ସମିତିରେ ସେ ଜଏନ୍ କରିଛନ୍ତି କିଏ ଗିରିଧର ଗମାଙ୍ଗ୍ ମନେ ରଖିବେ ଅଣଚାଳିଶ ନମ୍ବର କୋଶ୍ଚିନ୍ ଏ ଡେଜର୍ଟ କିଙ୍ଗଡ଼ମ୍ ଇଣ୍ଟରନ୍ୟାସନାଲି ଆକ୍ଲେମ୍ ବୁକ୍ ଅନ୍ ଇଣ୍ଡିଆନ୍ ହିଷ୍ଟ୍ରି ଇଜ୍ ରିଟର୍ଣ୍ଣ ବାଇ ହ୍ୱିଚ୍ ଅଫ୍ ଦ ଫଲୋଇଂ ଚିଫ୍ ମିନିଷ୍ଟର ଅଫ୍ ଓଡ଼ିଶା

তনটা বুক মনে ৰখিব নবীন পট্টনা দ্বাৰা ৰচিত গোটেই হ'ল ডেজৰ্ট কিংডম চেকেণ্ড পাৰাডাইজ আউ গাৰ অফ লাইফ ঠিক অঁ তাৰপৰা যিবা পৰৱৰ্তী কচন চিৰিছ নম্বৰ ঠিক অঁ হু ইজ দ ফাৰ্স ট্ৰাইবা চিফ মিনিষ্টৰ অফা আমাৰ ওড়াৰ প্ৰথম ট্ৰাইবা চিফ মিনিষ্টৰ কি আদিবাসী মুখ্যমন্ত্ৰী প্ৰথম আমাৰ মনে ৰখিব হেমানন্দ বিশ্বা ঠিক আছে অপশন ডি হেমানন্দ বিশ্বল হ'ব আনচাৰ যিয়ে কি আপোনাৰ ঝাৰচুগুড়াৰু বিলং কৰোঁ ঠিক অঁ তাপরে গোটে কথা মন রখবে ফার্স্ট ট্রাইবা উইমেন প্রেসেঁট অফ ইন্ডিয়া কি না আমার দ্রৌপদী মুর্মু যে ফিফটিথ প্রেসডেঁ অফ ইন্ডিয়া অাস্ট ট্রাইবাল উইমেন প্রেসেট অফ ইন্ডিয়া সেমি ফার্স্ট ট্রাইবা চিফ মিনিশা লে হেমানন্দ বিশ্বাল মনে রক তা নম্বর কোশ্চেন হু ফর্মালি মেক্স দ আলোকেশন অফ বিজনেস টু ডিপার্টমেন্টস ইন দ সেক্রেটারিয়েট সেক্রেটারিয়েট্রে কাহু কেউ বিভাগ মিলিব সেইটা ঠিক অঁ আনচাৰ হ'ব আপোনাৰ অপচন এ গভৰ্ণৰ কৰি থাকে ঠিক আছে গভৰ্ণৰ আও কণ কণ কৰো চিফ মিনিষ্টৰ আপইণ্ট কৰ অদৰ কাউনচিল অফ মিনিষ্টৰ আপইণ্ট কৰ আলোকেট কৰ বিজনেছ এং দ মিনিষ্টৰ ঠিক অঁ সেই আপইণ্ট কৰেট জেনেৰেল মানুহ ঠিক অঁ সেই আপইণ্ট কৰ আপোনাৰ চেয়াৰমেন অফ ষ্টেট পব্লিক সৰ্ভিস কমিছন মানুহ আও সেই কণ কৰে আপোনাৰ আৰ্টিকিলুশ তেৰ দুইশ তেৰ অনুযায়ী মনে ৰখিব সেই কণ কৰ তিয়াৰী কৰোৰে ঠিক আছে মানে অধ্যাদেশ আনিকি সেই লিৰি কৰৰৰে এইটাইছে ঠিক অঁ গভৰ্ণৰ এইটাই কৰিবে ঠিক আছে তাৰপৰা যোৱা পৰৱৰ্তী কচন বয়ালিছ নম্বৰ হুইচ অফ দ ফলইং ৱাজ আপইণ্টেড টু মেক এ ডিটেইল ইনকুৱাৰী অন দপট টু নো দ আটুড অফ উডিয়া স্পিকিং পিপুল অফ দ মাড্ৰাছ প্ৰেছিডেন্সি অন দ আমাল গামেচন উইথা মাড্ৰাছ প্ৰেছিডেন্সীৰ ওড়িয়া স্পিকিং পিপুল মানুহাৰে মিছাইপাই গোটেই ইনকুৱাৰী কমিটি গঠন কৰা সেই কমিটৰ না কোন ফ্ৰেণ্ডছ পচাৰিছে ত মনে ৰখিব আমি এটা হিষ্ট্ৰি ক্লাছ মই আগুৰি ডিছকচন কৰিছে উনৈছশ চৌবিশ মচাহ মনে ৰখিব নাইণ্টিন টুৱেণ্টি ফ'ৰ উনৈছশ চৌবিশ মচহাৰ কোন হৈছিল ফিলিপ ডব কমিটি গঠন কৰা এই কমিটি ৰিপ'ৰ্ট অনুসাৰে আমাৰ বাউণ্ড্ৰি কমিছন গঠন কৰা মনে ৰখিব বাউণ্ড্ৰি কমিছন গঠন কৰা কে নাই থাৰ্টি ৱানে যাৰ চেয়াৰমেন ঠাইলৈ আপোনাৰ অ' ড'নেল তো আচাৰ হ'ব আপোনাৰ ফিলিপ ডব কমিটি তাৰপৰা যিবা তেিছ নম্বৰ কোৱশ্চন হুইচ অফ দ ফলং কমিট ৱা আপইণ্টেড বাই গভমেণ্ট অফ ব্ৰিট ইণ্ডিয়া টু এগামিন দ প্ৰপোজা ফৰ এ চেপাৰেট প্ৰভিন্স ফৰ ওড়িশা ফৰ দ ফাৰ্ষ্ট টাইম তো ক' কমিটি গঠন কৰা ন আপোনাৰ আনচাৰ হ'ব অপচন এ অ' ড'নেল কমিটি ঠিক আছে যোন নাইণ্টি থাৰ্টি ৱানে আপোনাৰ গঠন কৰা যায় চেপাৰেট প্ৰভিন্স ভাৱে ওড়া কয় কৰিব মনে ৰখিব কেশচ্চন চৌৰালিছ নম্বৰ যোৱা দ কেবিকে প্ৰগ্ৰাম আ্ড ৱিথ বাই আমাৰ কেবিকে প্ৰগ্ৰাম ক' ফ্ৰেণ্ডছ মনে ৰখা ত ফ্ৰেণ্ডছ কেবিকে প্ৰগ্ৰাম ক'ত তিনিটা ডিষ্ট্ৰিক্ট ৰ মনে ৰখিব কেবিকে মানে আপোনাৰ কোৰাপুট বলাংগীৰ আৰু কলাহি ডিষ্ট্ৰিক্ট এই তিনিটা ডিষ্ট্ৰিক্ট কোনো আপোনাৰ কেবিকে কোৱা যায় কণ কণ ন কোৰাপুট বলাংগীৰ আৰু কলাহী ঠিক অঁ সেই ডিষ্ট্ৰিক্টগুড়িকৰ বাই আপোনালোকৰ স্পেচিয়েল ডেভলপমেণ্ট আপ্ৰোচ ৰে সেইটাক কোৱা যায় আপোনালোকৰ কেবিকে প্ৰগ্ৰাম কেপাৰ্টমেণ্ট অণ্ডৰে এইটাই যাওঁ আপোনাৰ প্লানিং এণ্ড কনভৰজেন্স ডিপাৰ্টমেণ্ট ওড়িশা গভৰ্ণমেণ্টৰ তা অৰে আপোনাৰ যাওঁ কেবিকে প্ৰগ্ৰামা ঠিক অঁ

একষি তম কনষ্টটিউচনা আমেণ্ডমেণ্ট আক্ট যোনটো কি নাইন এইটি এইট উনৈছশ অঠাশী মচহাৰ আছিল সেই আপোনাৰ ভোট এজা একৈছ বৰ্ষ বৰ্ষক ৰিডিউছ কৰা যায় ঠিক আছে ফ্ৰেণ্ডছ ত' ফ্ৰেণ্ড আজিৰ ভিডিঅ'ৰে আমি ষ্টেট আছে চিফ মিনিষ্টৰ গভৰ্ণৰ এমানকৰ বিষয়ে ডিছকচন কলে এইটা হ'লে আপোনাৰ ওড়িশা পুলিচৰ পাৰ্ট ৱান ভিডিঅ' নেক্সট গোটেই পাৰ্ট টু ভিডিঅ' আচিব যোন হাইকোৰ্ট ঠিক আছে হাইকোৰ্ট আডমিনিষ্ট্ৰেছন ঠিক আছে পলিটিক্যাল পার্টি এমন বিষয় আমি ডিসকশন করা ঠিক আছে ফ্রেন্ডস তো রহলি থ্যাঙ্ক ইউ জয় জগন্নাথ